সঁচা বুলি মাৰিছো চকুত ধূলি আনক ঠগাই খাইছো হাবা ধুলি মিছাকে সঁচা বুলি মাৰিছো চকুত ধূলি আনক ঠগাই খাইছো হাবা ধুলি কি যে হ'ল দিন কাল ভাবি যে নালাগে ভাল কি যে হ'ল দিন কাল ভাবি যে নালাগে ভাল গোলমাল আজি গোলমাল গোলমাল আজি গোলমাল চৌপাশে মাথো পাইমাল পকেটত নাই মাল মন নালাগে ভাল গোলমাল আজি গোলমাল বেগটো এতিয়া কি কৰা যায় একো নহয় স্কুটিৰ মালিকৰ বেগ চাগে বিচাৰি আহিব এতিয়া থাকিব দিয়ক মেডাম আমাক বচাওক কি হ'ল মামাক অপহৰণ কৰিছে আৰু আমাকো ধমকি দিছে মাৰি পেলোৱাৰ ৱাট তোৰ বছ কোন নহ'লে তোকো ইয়াৰ নিচিনা জেলত সোমাই থ'ম বুজিছ এটা সুবৰ্ণ সুযোগ আপোনা আপুনি আহি আমাৰ সন্মুখত থিয় দিছেহি মোৰ ওচৰতনো কিয় অভ্যাস কৰিছে আপুনি ধৰি লৈছো এই মানে অংকত যে ধৰি লয় এক্স ৱাই ঠিক তেনেকৈ এইটোৱে ঘৰ বুজিছো এইটোৱে সেইটো ঘৰ ফোনত জনোৱা মতে এইটোৱে খাটাং এইটো ঘৰেই আমাৰ সকলোৰে জীৱন ৰেখা সলনি কৰি দিব আমাৰ জীৱনৰ তেৰা বেকা ৰেখাবোৰ চব চিধা হৈ যাব আমাৰ লাইফ এক্সপ্ৰেছ হৈ দৌৰিব আমি কোটিপতি বনি গ'লো ইয়াকে কয় ভাগ্য এই কোটিৰ পিছত কিমান শূন্য হয় তই গম পাৱ ৱা ইমান ধুনীয়া ল'ৰাটো ইমান কম বয়সতে বলিয়া হ'ল বেয়াই লাগে দেই বলিয়া মই এনেকুৱা বলিয়া মানুহবোৰক কিন্তু চৰকাৰে জেলতহে ৰাখিব লাগে মোক জেলত ভৰা মোক জেলত ভৰাও তই গলি নে ইয়াৰ পৰা গলি নে ইয়াৰ পৰা ইহঁতকেইটা ক'ত গ'ল যেতিয়া পইচাৰ কথা শুনো নহয় গাত কাৰেণ্ট লগা দি লাগি যায় মেচিন চলা দি চলি যায় মই যেতিয়া জন্ম হৈছিলো নহয় পৃথিৱীলৈ নাহোৱে নহয় ডাক্তৰ বলিয়া হৈ গৈছিলে পিছতে এই 10 টকা এটা দেখুৱাই দিয়াৰ পিছতহে মই ওলাই আহিলো এই তোৰ জন্ম কাহিনী বাদ দে আচল কথাটো ক অথনি মানুহ পাছে চাকৰি আছো শুন এইটো এটা ঘৰ সঁচা মই আকৌ বাকচ বুলি ভাবিলো বুজিছ জমাইছ ন গম পাবি ভগৱানে যিটো সুবিধা দিছে এইটো ঘৰ নে কি অতি সোনকালে গম পাবি এটা কথা তুহুত দুটাই কিন্তু একদম মুখ বন্ধ ৰাখিবি আৰু মই যি কওঁ খালি হয় হয় বুলি কৈ যাবি তই মোক গৰু বুলি কবি মই হয় বুলি কম মই তোক গৰু বুলি কেলে কম তোক মই গাধ বুলিহে কম এ নাই বুঝিছ তোক নালাগে তই যাচোন যা তই যা অদৰকাৰী ননচেন্স মোমাই ঐ যা বল হব দে হব দে হব বুলিয়ে কম ঐ ৰচোন ঐ ৰচোন ঐ আচলতে এইটো কাৰ ঘৰ কি কৰিবি কিয় আহিছো এইটো হেৰি নহয় জানো কিনো লগে কথা সুধি থাক বল বল আ
आएगा आएगा मेरा भगीन आएगा। ए कोने कोने की टिंगोड़ी से ओ मेकुड़ी ने की ओ मेकुड़ी नो सो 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 ओ यहाँते भाभी से मौज कौन ना हेलो मौज सब देखा पाऊँ बुइसा मौज सब देखा पाऊँ ऐ कौन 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 है तो कौन ऐ इबे मोर्जो ते तो टेकियो हुई थके और कौन हुमाया हॉक बेल तो कुने बजाई से हेरी अपना लोग के बाजों ने आई से निकी आहा कहा आह खुमाया हो अपना लोग खुमाया हो अपनी बाव मुख फुन कोई सिला निकी हाँ भागीन हे तुम्हारे ऊपर खटे मोहिरो की ऐसे ऑटो नीरे पड़ा भागीन अपना मो मो भागीन ए फले ए फले ए सू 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 भागीन मामा इहते बंदर ने कि बंदरर जरे हाइब धरिसे आपने ठीक কথাই কইছে ইহত কেটা বান্দরে এটা মু সাকর আর এটা মু নকর মানে ড্রাইভার মু লগতে থাকে বেশ বেশ ভাল হইছে ভাল হইছে তেনে হলে বল মই তো ঠকা রুম তো দেখুয়াই দিউ গই বল আর আর ইহত কেটা হে বারান্দাতে বহি দেখি বলে কিব নালাগে দিওক মামা ইহত কেটাও হে মু লগতে থাকিব মুর মরমর যে এ জি ভাল দেখো তাকে করি বিয়া আ এইটোৱে তোমালোকৰ ৰুম গেষ্ট ৰুম পিছে পছন্দ হৈছে নে নাই বুইছে কলিতা হয় আজিকালি ৰাতি সপোনত বিৰু বুলি চিঞৰি দিওঁ মানুহজনীৰ আৰু সন্দেহ হৈ দিয়াচোন বিৰু বুলি চিঞৰিলে সন্দেহ কৰিবলগীয়াতো একো নাই মতা মানুহৰ নাম জুলি লিলি এইবিলাক নাম মাতিলে অকণ বেলেগ কথা আৰু নহয়ও মানে মোৰ কেৰেক্টাৰটো সলনি হৈছে বুলি ভয় খায় তোমালোকক ৰুম টো দেখুৱাই দিম মোৰ ভাগিনক অকণো কষ্ট নোপোৱাকে ৰাখিম এইফালে আছে তোমালোকৰ ৰুম বহুত ভাগ লাগিছে দেই চিধাই গৈ বিচনাত পৰি দিম কমখন দৌৰিছোনে ই কলে নহয় ই গাড়ী দৌড়ার কথা কৈছে এ বাদ দিয়ক ড্রাইভারৰ কথা গাড়ী ড্রাইভার যেতিয়া গাড়ীটো চলাবই লাগিব হোপলেস ড্রাইভার এইটো এ তোমালোকৰ ৰুম গেষ্ট ৰুম পিছে পছন্দ হৈছে নে নাই গেষ্ট ৰুম নে গেষ্ট ৰুম গেছ গেছ তোমালোকে কোনোবাই অপকৰ্মটো কৰিলা কি জানি নাপায় নাপায় বোপাই নাপায় এইবোৰ দেৱদ্ৰব্য য'ত ত'ত এনেকৈ এৰিব নাপায় নহয় পিছে ভাগিন এই ৰুমটো কেনে দেখিলা
তোমালোকে ইয়াত থাকিবা, খাবা, শুবা, যি কৰা তাকেই কৰিবা। আমি ইয়াত থাকিব লাগিব। কিয়? বেয়া পাইছা নেকি? ইয়াত মানে কিমান ফিল্ম এক্টৰ থাকি গ'ল। মামা, এইটো ৰুম মানে এইটো বাথৰুম লেটিন হে। ভুল হৈ গ'ল, ক'ৰবালৈহে আহিলো। বলা বলা, এইফালে বলা, এইফালে বলা বলা। থানাখন অজয় আৰু বীৰুৰ বাবে চৰকাৰে বনালে নেকি বাৰু? অনবৰতে সিহঁতৰ পিছতে চেকুৰি ফুৰোতে যায়, বুজিছে কলিতা? হয়। আজিকালি ৰাতি সপোনত বীৰু বুলি চিঞৰি দিওঁ, মানুহজনীৰ আৰু সন্দেহ হৈ দিয়াচোন। বীৰু বুলি চিঞৰিলে সন্দেহ কৰিবলগীয়াতো একো নাই। মতা মানুহৰ নাম জুলি, লিলি, এইবিলাক নাম মাতিলে অকণ বেলেগ কথা আৰু। নহয়ও, মানে মোৰ কেৰেক্টাৰটো সলনি হৈছে বুলি ভয় খায়। আচ্ছা, আচ্ছা নাথ। মেডাম, ইণ্টেলিজেঞ্চ ব্ৰাঞ্চে খবৰ দিয়া মতে কিন্তু ইয়াতে নাইকিয়া হৈছে। নাইকিয়া হৈছে মানে মিষ্টাৰ ইণ্ডিয়া যে নাইকিয়া হৈ যায়, হয় তেনেকুৱা নেকি? হেই, মিষ্টাৰ ইণ্ডিয়া তাতকৈ ভূত বুলি কোৱাই ভাল দেখোন। বৰ অদৰকাৰী মানুহ দেই আপোনালোক দুজন। মোৰ যদি কেপাচিটি থাকিলেহেঁতেন নহয়, ছাছপেণ্ড কৰিলোহেঁতেন দুইটাকে। বিচাৰক অজয় আৰু বিলুক। কি কি যে মানুহ লগ পাওঁ নহয়, আগৰ থানাতেই ভাল আছিল। বৰাদাৰ নিচিনা মানুহৰ লগত ডিউটি কৰিছিল। বৰা? কোন বৰা? অ' দণ্ডেশ্বৰ বৰা নেকি? অ' মেডাম, সি গ্ৰিনিজ বুকত নাম লিখিব চেষ্টা কৰি আছে নহয়। গ্ৰিনিজ বুকত নাম? আমাৰ লগত পুলিছে, তাৰমানে আপুনি বৰাদাকো চিনি পায়। শুনিছে, আপোনালোকৰ একেলগৰে পুলিচ কিন্তু গ্ৰিনিজ বুকত নাম লিখাবলৈ চেষ্টা কৰি আছে। আপোনালোকে কি কৰিছে? কি কৰিছে? অ' ময়ো তাকেই ভাবি থাকোঁ মেডাম, বোলে গিনিজ বুকত মোৰ নামটো লিখাই থওঁ, কিন্তু নোৱাৰোঁ। মানুহজনীৰ কাৰণে বৰ অশান্তি, বুজিছেনে? মই যদি আগুৱাই যাব বিচাৰোঁ, মানুহজনে পিছফালৰ পৰা ধৰি থাকে। অশান্তি আৰু, উপায় নাই আৰু। কিন্তু কলিতা, আপুনি পাৰিব দেই, লাগি যাওক। পাৰিম, আপোনালোকে যদি আশীৰ্বাদ কৰে, অ' মই বৰাতকৈও এটা ডাঙৰ ৰেকৰ্ড কৰি গিনিজ বুকত নাম লিখাম। কেৱল আশীৰ্বাদ কৰিব মেডাম। মেডাম, এইজনক আশীৰ্বাদ দিয়ক, আপোনাৰ আশীৰ্বাদ পালেহে কিজানি এখোজ আগবাঢ়ি যাব পাৰিব। মেডাম, পিছে ৰেকৰ্ডটো কি, মানে মই কি কৰিব লাগিব? বিশেষ একো নাই, প্ৰতিখন থানাতে তিনিখনকৈ বিয়া পাতে। এতিয়ালৈকে বোধহয় 18-19খনমান হৈছে, আৰু 10 হ'লে সৌ মেঘালয়ৰ ডাঙৰ ফেমিলিটোৰ ৰেকৰ্ড ভংগ কৰিব পাৰিব, নহয়নে মেডাম? চুপ, একদম চুপ। এটা কথা আৰু মুখেৰে নুলিয়াব, তিনিদিনৰ ভিতৰত যদি অজয় আৰু বীৰুক বিচাৰি উলিয়াব নোৱাৰে, তেনেহ'লে আপোনালোকৰ চাকৰি যোৱাটো কিন্তু খাটাং। শুনিছে নহয়? বলক, মোৰ কথা কি বিশ্বাস? তই চুৰেই হয়, যোৰ কথা কোনে বিশ্বাস কৰে? ঠিক আছে, যা, মই জোৰ কৰিছোঁ নেকি? যা তহঁত দুটা, মোৰ একো দিগদাৰ নহয়। তহঁত দুটাৰ নিচিনা দুটাক ধৰি আনিম, আৰু এদিনত 2000 হাজিৰা দিম, আৰু পূৰা গোলামী খটাম। আগৰ দিনত পইচা সুতত দিলে মানুহে পাপ কাম বুলি ধৰি লৈছিল। অৱশ্যে পইচা সুতত দি কোনেও ধনী হ'ব পৰা নাই। চকুৰ আগতে দেখিছোঁ নহয় মেডাম, কিমান পৰিয়াল ধ্বংস উঠি গৈছে, এই দুদিনৰ কাৰণেহে ধনী হয়। কৈছোনে মই, এই এক্সপাৰ্ট কমেণ্ট দিয়া স্বভাৱটো বন্ধ কৰক, পুলিচ পুলিচৰ দৰে থাকক। জীৱনত কেতিয়াবা গাড়ী গাড়ী চলাই পাইছ, চুই পাইছ, ড্ৰাইভাৰ মোৰ কথাটো শুন।
শুন, এই দুদিন তহঁত দুটা ড্ৰাইভাৰ আৰু চাকৰ, তাৰ পাছত তহঁত দুটা লাখপতিৰ মালিক। যাৰা চব পৰিচানী জিন্দগী ভৰাচানী। মোৰ কথা কি বিশ্বাস? তই চোৰেই হয়, যোৰ কথা কোনে বিশ্বাস কৰে? ঠিক আছে যা, মই যোৰ কৰিছোঁ নেকি? যা তহঁত দুটা, মোৰ একো দিগদাৰ নহয়। তহঁত দুটাৰ নিচিনা দুটাক ধৰি আনিম আৰু এদিনত 2000 টকাকৈ হাজিৰা দিম আৰু পূৰা গোলামী খটাম। মোৰ একো দিগদাৰ নাই, যা এতিয়াই যা। আৰে বিৰু হয়, বুজিছ? বিৰু হয়, ভগৱানে এপিছেই পঠিয়াইছে, এপিছ। সেই অজয় কথা বাদ দে না, সি সৰু ল'ৰা, মইতো একো কোৱা নাই। আচলতে কথাটো কি? শুন, মোলৈ যে ফোনটো আহিছিলে এই মৰিবৰ সময়ত, এই মানুহজনেই কৈছিলে, ভাগিনীয়েকলৈ কৈছিলে, ভাগিনীয়েকক জোৰ কৰি মাতিছে, নহ'লে হেনো মানুহজনক কোনোবাই মাৰি বুঢ়াৰ কোটি টকা সম্পত্তি লৈ যাব। যেনে তেনে ভাগিনীয়েকক আহিবলৈ কৈছে, চব হেনো ভাগিনীয়েকৰ নামত লিখি দিব। আৰে ভাগিনীয়েকে দিব, আমি ইয়াত বুন্দা পৰ্দি থাকি কি লাভ? আমাক ধৰি না কিবা দিব। এই তোৰ এই মূৰটোৰ ভিতৰত ভগৱানে কি দি পঠিয়ালেও, তোৰ মূৰটো যদি খাব পৰা হ'লে মানুহে মুড়িঘণ্টা বনায়ো নাখালেহেঁতেন, পেলাই দিলেহেঁতেন। হয় দে, শিঙি মাছৰ মূৰ পেলাই দিয়া দি তাৰ মূৰটো পেলাই দিলে। ঐ কৈ দিছোঁ কিন্তু, যদি খং উঠে তহঁত দুটাক। হে ৰহ, এই মানুহজনে মোক কি বুলি মাতিছিলে? ভাগিন বুলি মাতিছে। তাৰ মানে কি বুজিলি? কি বুজিলি? এইগৰাকী, এইখন ফটো মই মাজে মাজে ঘৰলৈ লৈ যাওঁ নহয় মেডাম, আকৌ আনি লগাই থৈ দিওঁ। কিয়? মানে কেঁচুৱাটিয়ে যেতিয়া ঘৰত কান্দি কাটি আমনি কৰে, মই ফটোখন দেখুৱাই দিওঁ, বিশ্বাস নকৰিব, একদম চুপ হৈ যায়। আপোনাৰ যিটো চেহেৰা, কেঁচুৱা এনেই চুপ হৈ যাব, আনৰ চেহেৰাৰ কথা ক'ব নালাগে, বেকগ্ৰাউণ্ড কওক। বেকগ্ৰাউণ্ড মানে পইচা সুতত দিয়ে, মাইক্ৰ' ফাইনেন্স কোম্পানীৰ পৰা লোন লৈ পইচা সুতত দিয়ে, আৰু পইচা ঘূৰাই দিব নোৱাৰিলে টিভি, বাচন বৰ্তন, ফোনৰ অলংকাৰ উঠাই লৈ যায়। কোনোবাই কেছ দিলে, এতিয়া পলাই ফুৰি আছে। পলাই ফুৰিছে মানে? ইমান দিনে বিচৰা নাই কিয়? অ' মেডাম, মই ভাবোঁ মানুহজনীক ধৰাতকৈ মানুহজনীৰ পৰা যিবিলাকে পইচা নিছে সেইবিলাকক দুচাতমান দিব লাগে। সহজতে পইচা লোৱাৰ কি হেঁপাহ! আপোনাৰ এক্সপাৰ্ট কমেণ্ট মোক নালাগে, মানুহজনীক বিচাৰক। ঘুচখোৰ দালালবিলাকে শাস্তি নাপালে সৰু সৰু পৰিয়ালবোৰ শেষ হৈ যাব। আগৰ দিনত পইচা সুতত দিলে মানুহে পাপ কাম বুলি ধৰি লৈছিল, অৱশ্যে পইচা সুতত দি কোনেও ধনী হ'ব পৰা নাই। চকুৰ আগতে দেখিছো নহয় মেডাম, কিমান পৰিয়াল ধ্বংস উঠি গৈছে, এই দুদিনৰ কাৰণেহে ধনী হয়। আপোনাক কৈছোনে মই, এই এক্সপাৰ্ট কমেণ্ট দিয়া স্বভাৱটো বন্ধ কৰক, পুলিচ পুলিচৰ দৰে থাকক, বিশেষজ্ঞ হ'বলৈ কিয় জানো? চৰি মেডাম, বিশেষজ্ঞ মানে যি বিশেষভাৱে অজ্ঞ, মানে একো নাজানে, তাকে বিশেষজ্ঞ নকয় জানো? হৰি, কি আছিল নামটো? বিশেষজ্ঞ। আপোনাৰ নামটো? অ' নাথ। নাথ, চাওক, কাম কৰক আৰু লেকচাৰ বন্ধ কৰক, নহ'লে সাসপেণ্ড কৰি দিম, যাওক। নাই, ভাল কথা ভাল মানুহৰ সমাজত কোনো স্থান নাই। হে যাওক, যাওক দিয়ক। হে ভগৱান, ক'ত আহি সোমালোহি! সঁচাকেই সঁচা বুলি মাৰিছো চকুত ধূলি, আনক ভগাই খাইছো হাবা ধূলি। মিছাকেই সঁচা বুলি মাৰিছো চকুত ধূলি, আনক ভগাই খাইছো হাবা ধূলি। কি যে হ'ল দিন কাল ভাবি যে নালাগে ভাল, কি যে হ'ল দিন কাল ভাবি যে নালাগে ভাল। গোলমাল আজি গোলমাল, গোলমাল আজি গোলমাল, সুপাখে মাথু পাইমা, ওকে তত নাইমা।